নমস্কাৰ বন্ধুসকল, আপোনালোকে চাইছে টেষ্টপিয়ান ব্লগাৰ। মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। তো বহুত দিন হ'ল ভিডিঅ' দিয়া নাই, প্ৰায় এমাহ 3 সপ্তাহমানেই হ'ব। 3 সপ্তাহমান হ'ল ভিডিঅ' দিয়াই নাই। আৰু মই ভাবিছিলোঁ যে ডেইলি ব্লগ কৰিম, কিন্তু তেনেধৰণৰ কোনো ধৰণৰ মই এনেকুৱা কণ্টেণ্ট বিচাৰি পোৱা নাছিলোঁ, কাৰণে মই ব্লগ দিব পৰা নাছিলোঁ। আৰু আজি ফাইনেলি মই এটা ব্লগ দিবলৈ গৈ আছোঁ। আৰু এই ব্লগটো আপোনালোকে আজি মই ৰেকৰ্ড কৰিছোঁ, গতিকে আপোনালোকে অহা কাইলৈ আপোনালোকে ব্লগটো ইউটিউবত পাব। আৰু ভিডিঅ'টো এতিয়ালৈকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু এতিয়ালৈকে কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব। তো ব'লক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো বেলেগ একো নাই বাৰু, মই হোম ব্লগ নহয় বাৰু এইটো। আপোনালোকে বেলেগ এটা জেগাও দেখা পাব, বেলেগ এটা জেগাও আপোনালোকক দেখাম। আৰু তাৰ আগতে আপোনালোকক মই দেখাই লওঁ অলপ ঘৰৰ পৰিৱেশটো। আৰু একদম এনেকুৱা পৰিৱেশ হৈ গৈছে, বৰষুণৰ কাৰণে ক'লৈকো ওলাই যাব পৰা নাই আৰু ভাল নতুন ব্লগ বনাব পৰা নাই। আৰু ভাবিছিলোঁ কিবা এটা নতুন ব্লগ বনাম বা ক'ৰবাত এটা হেৰি কৰিম, কিন্তু বহুত প্ৰব্লেম আহি গ'ল। আৰু লগৰকেইটাও প্ৰব্লেম, আৰু অকলে যাবলৈ ইমান ভাল নালাগে ক'লৈকো। গতিকে মই তেনেধৰণৰ ভিডিঅ' বনাবই পৰা নাই আৰু বহুত প্ৰব্লেম দি আছে। আৰু গতিকে ৰিজাল্টো আহি আছে মোৰ 20 জুনত কিবা এটা ৰিজাল্ট ওলাব পাৰে। আৰু ঠিক হোৱা নাই এতিয়ালৈকে বাৰু কেতিয়া ৰিজাল্ট দিব। গতিকে ৰিজাল্টৰ ব্লগটো আহিব, সেইটো বনাম বাৰু। যদি ভাল হয়, ৰিজাল্টটো ভাল হ'লে বনাম। আৰু ইমান বৰষুণ দি আছে, ওলাব পৰা নাই। ওলাইছোঁ যদিও একেবাৰে ইম্পৰ্টেণ্ট কামতে ওলাইছোঁ। আৰু তেতিয়াতো ব্লগ বনাব নোৱাৰি যে মই পটককৈ ওলাই গৈছোঁ কিবা এটা কামত, তেতিয়া ব্লগ এটা বনাম, একদম নহয় এইটো। তো ক'লৈকো ফুৰিব যাব পৰা নাই, ওলাই যাব পৰা নাই। একেবাৰে বৰষুণৰ কাৰণে আপোনালোকে গম পাইছে গুৱাহাটীত কেনেকুৱা বানপানীৰ পৰিৱেশ হৈ গৈছে। আৰু ঘৰৰ পৰা ওলাব পৰা নাই, ধাৰাসাৰ বৰষুণ দিয়ে আছে, কিনিয়ে আছে, বৰষুণ কিনিয়ে থাকে। ভাবিছোঁ আজি আবেলি যদি কিবা এটা হয় ওলাই যাম, কিন্তু এতিয়া এতিয়া 12:30 বাজিলে অলৰেডি, আৰু বৰষুণ এৰাই নাই, দিয়ে আছে বৰষুণ। আপোনালোকক দেখাই আছোঁ বাহিৰৰ পৰিৱেশটো। বৰষুণ এৰিলোঁ বাৰু এতিয়া, তেওঁ আবেলিলৈ কি হয়। ফিল্ডখন বোকা হৈ আছে গোটেই বৰষুণৰ কাৰণে। আপোনালোকক আৰু এটা বস্তু দেখাই আছোঁ, চাই আছোঁ খালি কি আপোনালোকে গম পাইছোঁ, খালি চাওক শুনিছে চাওক। এই তো এতিয়া বাৰু বৰষুণ এৰিছে অলপ, আৰু চাওঁ আবেলিলৈ কি হয়। আবেলি যদি বৰষুণ এৰে তেনেহ'লে মই এপাক ওলাই যাবলৈ চেষ্টা কৰিম আৰু আপোনালোককো দেখাম। আৰু আপোনালোকক ওলাই যদি যাব পাৰোঁ তেতিয়াহে। আৰু এতিয়া বাজিলে এতিয়া 2টা বাজিলে অলৰেডি, 2:05। তো চাওঁ 3:30 4টামানলৈকে কি হয়। যদি একো প্ৰব্লেম নহয় তেনেহ'লে ওলাই যাম আৰু আপোনালোকক ব্লগটো দেখাম পূৰা। ব্লগটো খালি শেষলৈকে চাই থাকক। ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নাই কৰা প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। আৰু ধুনীয়া ৰাইড এটা প্লেন কৰি আছোঁ, অক্টোবৰ মানত হ'ব সেইটো। আৰু অক্টোবৰ মানত কি হ'ব সেইটো আমি চাইকেল লৈ নাযাওঁ, যিহেতু সেইটো স্কুটি লৈ পেলাই কৰা হ'ব ৰাইডটো। তো অক্টোবৰ মানত হ'ব তেতিয়া এতিয়াৰ যিটো ছিজন, সেইটো ছিজনত একেবাৰে এইবিলাক ৰিস্ক ল'ব নোৱাৰি। তো গতিকে অলপ অক্টোবৰৰ তেতিয়া ঠাণ্ডা পৰিব আৰু বৰষুণৰ পৰিমাণটো কমিব। তো তেতিয়া সেইটো টাইমত ৰাইড কৰিও ভাল লাগিব। তো চব বনাই আছোঁ প্লেন, ইমান দূৰলৈ নহয় আৰু বনাই আছোঁ এতিয়ালৈকে প্লেন বনাই আছোঁ। কি হয় নাজানো। অক্টোবৰত আপোনালোকে এটা ভাল ৰাইড পাব উইথ স্কুটি আৰু মটৰ ব্লগ। আৰু চেষ্টা কৰিম আপোনালোকে যিমান সোনকালে হওক মটৰ ব্লগৰ ব্যৱস্থা কৰিবলৈ। কিন্তু বৰ্তমান এতিয়া মটৰ ব্লগ কৰিবৰ কাৰণে যিবোৰ এচেছৰিজ লাগে মোক, আৰু সেইবোৰ মই এতিয়ালৈকে ল'ব পৰাই নাই। আৰু হয়তো এমাহ 2 মাহমান লাগিব সেইবোৰ ল'বলৈ। চাই লওঁ কি হয়। তো সেইটো শেষলৈকে চাই থাকিব। যদি বৰষুণ এৰে তেনেহ'লে ওলাই যাম, যদি বৰষুণ নেৰে আপোনালোককতো দেখাইছোৱেই বতৰ আৰু বাহিৰত কেনেকুৱা পৰিৱেশ চলি আছে। তো যদি এৰে তেনেহ'লে ওলাই যাম খালি। আৰু পিনে কি আৰু ভাত হৈ গ'ল, তো ভাতটো খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। 2000 years later.
তো এয়া হৈছে ৰুদ্ৰপথ। আগতে যোনটো ভিডিঅ' বনাইছিলোঁ তাত মানে এইখিনি দেখাইছিলোঁ আপোনালোকক, ইয়াত পানী নাছিলে, এতিয়া বৰ্তমান পানী। তো কৈছিলোঁ মই আবেলি এপাক ওলাই যাম যদি বৰষুণ নিদিয়ে, আৰু ৰখোঁতে একদম 5টা বাজিলে আৰু ফাইনেলি ওলাই আহিলোঁ অলপ এইপিনে ৰুদ্ৰপথৰ পিনে। আৰু আপোনালোকক দেখাইছোঁ এইপিনে গোটেই পানী হৈ আছে আৰু এইপিনে পূৰা ফটো ছেশ্যন চলি আছে আমাৰ। তো অলপ ৰখিম ইয়াত। অহা কথা আছিলে 4:30 মানতে, মই আহি পেলাই এতিয়া পাইছোঁ 5টামান বাজিত, আৰু একদম পূৰা হুলস্থুল মানে অলপ হৈ আছে আৰু শান্তি পৰিৱেশতো মাজতো আমি আহি পেলাই হুলস্থুল কৰিছোঁ। তো আজি মানে ব্লগটো মই কৈছিলোঁ অলপ ইণ্টাৰেষ্টিং হ'ব। চ' ৰুদ্ৰপথৰ এইপিনে লেতেৰা কৰিছোঁ বহুত মানুহে দেই, সেইটো কৰিব নালাগে আচলতে, লেতেৰা কৰিব নালাগে। এইপিনে পানী নাছিলে, এইকণতে পানী নাছিলে ইয়াতে, তো সেই তাত পানী আছিলে, তো সেইপিনৰ পৰা মানে এতিয়া এইখিনি পাই গ'লি বৰষুণৰ কাৰণে, আৰু বাৰিষাটো পানীটো এইপিনে আৰু আহি যাব, এইপিনেও এয়াও চব পানী হৈ যাব। আৰু হেৰি হ'ল আপোনালোকে ভিউটো অলপ মিছ কৰিলোঁ মই আৰু সেইকণতে অলপ দেখাব লাগিব আপোনালোকক, দেখুওৱা নাই। আমি এইকণতে ৰখি আছোঁ, এইকণলৈকে পানী পাই গ'লহি ৰুদ্ৰপথ। তো অলৰেডি 6টামান বাজিলে আৰু আন্ধাৰ হওঁ আৰু হ'ব আৰু। তো আন্ধাৰ হৈ গ'ল আৰু, তো আমি যাবলৈ যাওঁগৈ আৰু এতিয়া আন্ধাৰ হৈ গ'ল। আৰু এইপিনে তোকলৈকে মই অলপ দেখাই যাম আৰু ইয়াৰ পৰিৱেশটো, এই বহুত ধুনীয়া পৰিৱেশ এইপিনে একদম আবেলি। আৰু এইপিনে নয়ন আছে। তো আমি যাওঁ এতিয়া ৰুদ্ৰপথ, বাই বাই। আৰু চাইকেল ল'লোঁ, চাইকেলত আহিছিলোঁ, এতিয়া চাইকেল লৈ বাই বাই।